জয় হিন্দ, গুড মর্নিং। আজি নতুন একটা আপডেট লই আইছো, যেটা আপডেট ফার্স্ট মোর চ্যানেলত লই আইছো। সো ভিডিওটো লাস্ট লই চাবা। যিসকল প্রার্থী এসএসসি জিটির কারণে প্রিপারেশন করে আছে 2024-ত, আর যিসকল অপেক্ষা করে আছা যে এসএসসি জিটির এডমিট কার্ড কেতিয়া দিব, সো আজি মই একটা লিঙ্ক লই আইছো এসএসসি জিটির এডমিট কার্ডৰ লিংক, যিটো তোমালোকে নিজৰ ৰোল নম্বৰ, ৰেজিষ্ট্ৰেশ্যন নম্বৰ ক্লিক কৰাৰ পিছত গম পাবা যে তোমাৰ এক্সাম চিটি কোড পৰিছে। চ' ভিডিঅ'টো শেষলৈ চাবা। তাৰ আগতে কেইটামান কথা কৈ লওঁ যে এচিচি জি ডিৰ যিটো অনলাইন কমপ্লিট হোৱাৰ পিছত যিটো কাৰেকশ্যন অপশ্যন আহিছিল, তাতে তোমালোকক কাৰেকশ্যন কৰিবলৈ, শুধৰণি কৰিবলৈ টাইম দিয়া হৈছিল। যিসকল কাৰেকশ্যন কৰিছে সেইসকল প্ৰাৰ্থীসকলৰ টেনশ্যন লোৱাৰ কোনো দৰকাৰ নাই, চবৰে এডমিট আহিব। আৰু যাৰ ফটো আৰু ছিগনেচাৰ প্ৰব্লেম হৈ আছে তাৰ অলপ টেনশ্যন হ'ব পাৰে, বাট যদি ফটো ক্লিয়াৰ থাকে তেতিয়াহ'লে কোনো প্ৰব্লেম নহয়। চ' ভিডিঅ'টো তোমালোকে লাষ্ট লৈ চাবা, আজাতে স্কিপ কৰি নিদিবা, নহ'লে তোমালোকে গম বুজি নাপাবা যে ভিডিঅ'টোত আচলতে মই কি কৈছোঁ। বহুত ঠাণ্ডা ইয়াতে। চ' এইটো হৈছে এচএসসি জিডিৰ ষ্টেটাছ এণ্ড এডমিট কাৰ্ড, যিটো তোমালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ডেট অফ বাৰ্থ যদি দিয়া, তথাপি তলত লিখা আছে যে ক্লিক টু ন' ডেট ষ্টেটাছ এণ্ড এডমিট কাৰ্ড বুলি লিখা আছে। আৰু যদি সেইটো যদি নহয় তেনেহ'লে লিখা আছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ৰুম নম্বৰ বা ডেট অফ বাৰ্থ দি নিজৰ এডমিট কাৰ্ড চেক কৰিব পাৰিবা। এইটো চিধা লাইভ লিংকত হয়, তাতে এডমিট কাৰ্ড চেক কৰিব পাৰিবা। আৰু তলত যিটো অপশ্যন দিয়া আছে, যদি ৰুম নাম্বাৰো যদি তোমাৰ নাথাকে তেনেহ'লে তলত যদি তোমাৰ কেণ্ডিডেট নেম আৰু ডেট অফ বাৰ্থ দি তুমি চেক কৰিব পাৰিবা যে তোমাৰ এক্সাম চিটি আৰু ৰিপৰ্টিং টাইম কেতিয়া, যেনেকৈ ইয়াত ধুনীয়াকৈ লিখা আছে কেণ্ডিডেট ৰেজিষ্ট্ৰেশ্যন, ৰুম নাম্বাৰ, কেণ্ডিডেট নেম, জেণ্ডাৰ, ডেট অফ বাৰ্থ, এক্সাম ডেট, ৰিপৰ্টিং টাইম, এক্সাম টাইম, এক্সাম চিটি আৰু এডমিট কাৰ্ড। এক্সাম টাইমটো কেতিয়া, এক্সাম চিটি ক'ত পৰিছে আৰু তোমাৰ কোনটো শ্বিফ্টত এক্সাম হ'ব, তাতো ধুনীয়াকৈ লিখা থাকিব। চ' তোমালোকে যদি কাৰোবাৰ যদি ইচ্ছা আছে তেনেহ'লে চেক কৰিব পৰা যায় অফিচিয়েল ৱেবছাইট, এইটো লিখা আছে ওপৰত দিয়া আছে, এইটো তাত যাই ক্লিক কৰিব পাৰিবা। আচলতে এইটো এচএসসি জিডি যিটো এডমিট কাৰ্ড লিংক, এইটো তোমাৰ যোৱা ৰাতি ভাইৰেল হৈছিল এটা গ্ৰুপত। তো এইটো লিংকৰ ওপৰত মই ভিডিঅ' বনাইছোঁ। আচলতে লিংকটো ফেক নাই, ৰিয়েল এতিয়ালৈকে কনফাৰ্ম হোৱা নাই, বাট মোৰ তাত কোনো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা ডেট অফ বাৰ্থ নাই, সেইকাৰণে মই চেক কৰা নাই যে আৰু কনফাৰ্ম কৰিব পৰা নাই যে আচলতে এইটো ৰিয়েল হয়নে নহয়। তোমালোকে এচএসসি জিডিৰ কাৰণে 2024-ৰ যিসকল প্ৰিপেয়াৰেশ্যন কৰি আছা, তোমালোকে ৰেজিষ্ট্ৰেশ্যন আৰু ডেট অফ মাৰি চাব পৰা যায় আচলতে তো এডমিট কাৰ্ড দেখিব পৰা যায় নে নাযায় নে বস্তুটো ফেক হয়, তোমালোকে কনফাৰ্ম কৰি ল'বা। মই এতিয়াও কনফাৰ্মলি ক'ব নোৱাৰোঁ যে আচলতে এইটো সঁচা নে মিছা, তোমালোকে চেক কৰি ল'বা। এটা গ্ৰুপত লিংকটো আউট হৈছিল, চ' এইটো লিংকত মই ক্লিক কৰিছিলোঁ, এনেকুৱা আহিছিল, তাৰপিছত ভাবিলোঁ মই তোমালোকক জনাই দিওঁ, মই মিছ ইনফৰ্মেশ্যন দিয়া নাই। এইটো হ'ব পাৰে নহ'ব পাৰে মোৰ পৰা কনফাৰ্ম নহয়, কিন্তু মোৰ তাত কোনো অলৰেডি কোনো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ৰুম নাম্বাৰ নাই, সেইকাৰণে মই চেক কৰিব পৰা নাই। যদি থাকিলে হয় মই নিজে চেক কৰি চালোঁ হয় যে আচলতে বস্তুটো সঁচা হয় নে মিছা হয়, কিন্তু তোমালোকে এবাৰ চেক কৰি ল'বা। আহিলেতো ভাল, নাহিলে নাই কোনো কথা নাই, আহিয়ে যাব, কাৰণ এপ্লিকেশ্যন ষ্টেটাছ দুটা ইয়াৰ ৰিলিজ হৈছে, এতিয়া কেইটামান বাকী আছে, এনেকুৱা যিকেইটা বাকী আছে একেলগে আহিব পাৰে। চ' তোমালোকে এবাৰ চেক কৰি ল'বা, কাৰণ চেক কৰি ল'বলৈ কোনো ইমান পইচাও নাযায়, টাইমো নাযায়, জাষ্ট তোমালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থটো মাৰিলেই হ'ল, যদি ৰিয়েল হয় আহিব, যদি ৰিয়েল নহয় নাহে, চৰি। ইয়াতে বহুত ঠাণ্ডা, কিছুমানে কয় যে কাহিব নালাগে ভাই, যিটো চিটুৱেশ্যনত আছোঁ ইমান ঠাণ্ডা, ইয়াত যিমান মানুহ থাকে চব মানুহৰ পানীবিলাক তোমাৰ বৰফৰ নিচিনা হৈ যায়, গৰম কৰি পানী তোমাৰ টয়লেটৰ কাৰণে ইউজ কৰিব লাগে, তোমাৰ খাবৰ কাৰণে ইউজ কৰিব লাগে। চ'
আৰু লগতে এটা কথা কওঁ, বেছি দিন আৰু নাই, আৰু কেইদিন মানে বাকী আছে, 15 ডেজ এণ্ড 14 ডেজ, সেইমতে তোমালোকে প্ৰিপেয়াৰেশ্যন কৰি যোৱা। আৰু লগতে তো তোমালোকে আগতেও বহুত ভিডিঅ'ত কৈছোঁ যে কিমান কুৱেশ্যন এটেম্প্ট কৰিব লাগিব, কিমান কুৱেশ্যন এটেম্প্ট কৰিলে তোমাৰ লাষ্টলৈকে কোনো প্ৰব্লেম নহয়, তোমালোকে নিশ্চয় গম পাইছা। আৰু মই কুৱেশ্যনৰ ওপৰত নকওঁ, আৰু এক্সাম যেতিয়া এডমিট কাৰ্ড কনফাৰ্ম যেতিয়া ফাইনেলি তোমালোকৰ যিটো এইটো যদি আহি যায় তেনেহ'লে ভাল কথা, আৰু যদি নাহে কোনো কথা নাই। আৰু যেতিয়া আহিব কেনেকৈ তোমাৰ এক্সামত কি লৈ যাব লাগিব মই তেতিয়া তোমালোকক জনাই দিম। আৰু লগতে এটা কথা কওঁ, এইটো জাষ্ট এটা লিংকৰ পৰা মই ই কৰিছিলোঁ, এইটো সঁচা হ'ব পাৰে মিছা হ'ব পাৰে, মোৰ ফালৰ পৰা মই এইটো কনফাৰ্ম নকৰোঁ যে সঁচা বুলি, তোমালোকে এবাৰ চেক কৰি ল'বা, কাৰণ মই যিকোনো এটা সৰু সুৰা আপডেট পালে তোমালোকক মই দি দিওঁ। চ' আজি ভিডিঅ' এইটোৱে আছিল, জয় হিন্দ।